হেল্ল' ফ্ৰেণ্ডছ ৱেকম টু প্ৰাইমেৰী স্কুল এজুকেশ আজি আমি পঢ়িব ষষ্ঠ শ্ৰেণী ইংৰাজী বহৰ পাৰ্ট টু লেচন এইট্ৰ ফল'প লেচন দি ষ্টী অফ লাঙুৱেজৰ প'ষ্ট ৰিডিং পাৰ্ট টি আমি এই বিষয়টো ভাল ভাৱে বুজি থাকে তাৰ কম্প্ৰিহেনচন কান্সৰ মা কৰিলে যদি সেই ভিডিঅ' দেখি নাম ডেছক্ৰিপচন বক্স লিংক অঁ নহ'লে প্লেলিষ্ট কু ভিজিট কৰি লেখা হিচাপ ক্লাছ চিক্স ইংলিছ সেইটি ক্লিক কৰি ভিডিঅ' পাইপাৰিব আজি পঢ়িবা প'ষ্ট ৰিং পাৰ্ট টি চাল ডেৰী নকৰি ভিডিঅ'টি ষ্টাৰ্ট কৰিবা চেচন টু পোষ্টং ৰাইটিং এ গিভেন বক্সেছ আ নট ই অৰ্ডৰ তই দিয়া যোৱা বাকগ গুড়িক অৰ্ডৰৰে নাহি বা ক্ৰম অনুসাৰে নাতি নম্বৰ দেম ইন অৰ্ডৰ ৱান টু ৱান ইজ ডন ফৰ ইউকৰ নম্বৰ লেখ ক্ৰম অনুসাৰে ওৱান টু এই ভিডিঅ' গোটেই তোমাক কৰি দিয়া ন' লাংগুৱেজ এটি নম্বর ওয়ান লিখব গেসচর্স নম্বর টু লিখব সেইভাবে পিকচরস নম্বর 3 লিখব লাঙ্গুয়েজ নম্বর ফোর স্ক্রিপ্ট নম্বর 5 যেটা কি লেখি দিয়ে হইছে তোমার নেক্সট রাইট এ সজেস্টেড তাপরে লেখ যেপর দিয়ে যাই টু বিগিন উইথ দেয়ার ডেস এট এজার কোব ন্যাঙ্গুয়েজ পিপুল সেড হাট দে ডেস এট এজার থ্ৰ' ডেচ এড এছ যায় ক' হ'ব একচন বাট দেয়াৰ ৱাজ ন' ডেশ এড এছ যাহাৰ কোন হ'ব গেছৰ পিপুল ষ্টাৰ্টেড টু ৰাইট থ্ৰ' ডেছ এড এছ যায়াৰ কোন হ'ব ৰাইট চিষ্টম ফাইনালি স্ক্ৰিপ্ট ডেভলপড ফ্ৰম ডেছ এড এছ যায়াৰ কোন হ'ব পিকচৰ্ছ তাহ'লে টু বিগিন উইথ দেয়াৰ ৱাজ ন' লাংগুৱেজ পিপুল চেড হোৱাট দে ৱানটেড টু চে থ্ৰ' একচন বাট দেয়াৰ ৱাজ ন' গেছৰ পিপুল ষ্টাৰ্টেড টু ৰট থ্ৰ' ৰাইটিং চিষ্টম ফাইনা স্ক্রিপ্ট ডেভলপ ফ্রম পিকচরস আশা করছি ভিডিওটি নিশ্চিত রূপে ভালো লাগি ভিডিওটি ভাল লাগিলে ভিডিও গোটে লাইক করু ও নিজ সাং মান সহ সেয়ার করু যদি আমার চ্যানেল প্রথমথর ভিডিও আছেন আমলকু সবসক্রাইব করুন পাখি বেলাইক প্রেস করে অল নোটিফিকেসন অন করে দি যা ফলে যে ভিডিও অপলোড করি তার নোটিফিকেসন তো মোবাইল কু চ এবং তুমি সঙ্গে সঙ্গে সে ভিডিও দেখিপার তো আজি পাই আজপায়ে এত রি জয়গন্নাথ